নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো ফ্ৰেন্ডছ আপোনালোকে মোৰ আগৰটো ভিডিঅ'ত দেখিছে ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ৰ দ্বিবিংশতিতম প্ৰতিষ্ঠা দিৱস আৰু গ্ৰীষ্মকালীন কৰ্মশালাৰ লগত কি ধৰণে মই জড়িত হৈ আছো আৰু তাৰ লগত জড়িত হৈ থকা বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান সামৰণি অনুষ্ঠানৰ বিষয়ে আপোনালোকে ইতিমধ্যে গমে পাইছে নহয় নে ফ্ৰেন্ডছ মন কৰকচোন বৰচালনী পল চেপা খালৈ জাপি এই সকলোবোৰ হৈছে আমাৰ অসমীয়া মাছ ধৰা সঁজুলি নহয় নে আৰু এই সঁজুলিসমূহ বহুতো ছাত্ৰ-ছাত্ৰীয়ে চিনিয়ে নাপায় তেওঁলোকে পদলিমূৰত ধুনীয়াকৈ সজাই ৰাখিছিল আৰু প্ৰদৰ্শনীখন ইতিমধ্যে আপোনালোকে দেখিছে মই আগৰটো ভিডিঅ'ত আপোনালোকক প্ৰদৰ্শনীখনৰ বিষয়ে কৈছোৱে আৰু বিভিন্ন অনুষ্ঠান আপোনালোকে দেখিবলৈ পাইছিল কেনেকৈ তেওঁলোকে বৃক্ষৰোপণ কৰিছিল পতাকা উত্তোলন কৰিছিল আৰু গণ্যমান্য বহুতো ব্যক্তিক তাতে সন্মান জনোৱা হৈছিল আৰু ছাত্ৰ-ছাত্ৰীয়ে প্ৰদৰ্শন কৰিছিল বিভিন্ন অনুষ্ঠান কিছু অনুষ্ঠান আগৰটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোৱে আৰু আমি দেখুৱাইছিলো বহুতো জ্যেষ্ঠজনক তাতে সন্মান জনাইছিল আৰু বহুতো শিল্পী আহিছিল সেইদিনাখন মই অলপমান ভিডিঅ' আপোনালোকক দেখুৱা নাছিলোঁ আজি শ্বেয়াৰ কৰিম আৰু ৰাতিপুৱা পুৱাৰ যি আহাৰ সেয়া থলুৱা খাদ্যৰে সকলোকে আপ্যায়ন কৰা হৈছিল দুৰুলাত সুন্দৰকৈ দিছিল সঁচাকৈ মন কৰিবলগীয়া আৰু কণ শিশুসকলে কিমান সুন্দৰকৈ তেওঁলোকে নিজৰ প্ৰতিভাসমূহ বিকাশ কৰিছিল আৰু শুনকচোন আমাৰ ৰঙিলী শিল্পালয়ৰ সচিবগৰাকীয়ে কি কৈছিল সেইদিনা এটা কবিতা এখন আবৃত্তি কৰিব আৰু সেই আবৃত্তিটো শুনি এজন চিত্ৰকৰে কেনভাছত ছবি ৰূপ দিব এজনৰ চিন্তাক তিনিজনক আমি সংযোগ বনাইছো কবিতাটো এজনে লিখিছে আবৃত্তি এজনে কৰিব আৰু ছবি এজনে অংকন কৰিব হয় ফ্ৰেন্ডছ এক ব্যতিক্ৰমী অনুষ্ঠান ৰং তুলিকাৰে কবিতাৰ বুলনি এজনে কবিতা লিখিছে এজনে পাঠ বা আবৃত্তি কৰিছে আৰু আন এজনে ছবি আঁকিছে এনেকৈ বিভিন্ন ঠাইৰ বিশেষ চিত্ৰশিল্পীক মাতি অনা হৈছিল আৰু তেওঁলোকক বিভিন্নজনে লিখা কবিতাসমূহ দি দিয়া হৈছিল আৰু কবিতাসমূহত একোজনে ধুনীয়াকৈ চিত্ৰ অংকন কৰিছিল আৰু পাঠক জনালি দিলে এই মঞ্চৰ আপন গ্ৰহণ কৰি কবিতাটো শুনি তেখেতে আপোনালোকৰ মাজতেই এই কবিতাটোৰ চিত্ৰ দিব সেয়েহে আমি তেখেতসকলক আমাৰ ৰঙিলী শিল্পালয়ৰ তৰফৰ পৰা এতিয়া আদৰণি জনাব বিচাৰিছো যিটো এনেকৈ ফ্ৰেন্ডছ ছগৰাকী শিল্পীক মাতি আনি ধুনীয়াকৈ সন্মান জনাই তেওঁলোকক কবিতা আবৃত্তি কৰিবলৈ দিছিল আৰু মঞ্চত ছগৰাকী ব্যক্তিয়ে কবিতা আবৃত্তি কৰিছিল আৰু ছগৰাকী শিল্পীয়ে আৰু তলত সকলোৱে অংকন কৰিছিল আৰু সেই অংকন চলি থকাৰ সময়তে বিভিন্ন অনুষ্ঠান গীত মাত নৃত্য সকলোবোৰ হৈ আছিল আৰু সঁচাকৈ এটা সুন্দৰ অনুষ্ঠান সেইদিনা অনুষ্ঠিত হৈছিল এতিয়া এখেতে অকণমান পাঠ কৰিব অকণ শুনকচোন আবেলি ভেঙনীয়া ৰ'দৰ দৰে নিৰ্ভীক শব্দটো চিৰণিৰ ওপৰেদি প্ৰচণ্ড বেগেৰে নৈৰ ওপৰত সৰু ৰঙে এইদৰে ফ্ৰেন্ডছ বিভিন্ন ঠাইৰ পৰা অহা শিল্পীসকলে কবিতা শুনিছিল আৰু ছটা কবিতালৈ তেওঁলোকে সুন্দৰকৈ অংকন কৰিছিল সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই সকলোৰে কবিতাসমূহ এনেকৈ ভিডিঅ'ত দিব নোৱাৰিলোঁ তাৰ বাবে দুখিত আৰু এই অনুষ্ঠানটো অকণমান ব্যতিক্ৰমী আছিল বাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু আগতেও তেওঁলোকে বিভিন্ন ধৰণৰ ব্যতিক্ৰমী অনুষ্ঠান কৰি আহিছে আৰু কলিয়াবৰৰ পৰা আহিছে আবৃত্তিকাৰ জোনাকংকন ভূঞা তেখেতো কলিয়াবৰৰ পৰা আহিছে চিত্ৰশিল্পী পাঠধন কলিতা তেখেত তেজপুৰৰ পৰা আহিছে আমি ৰঙিলী শিল্পালয়ৰ তৰফৰ পৰা তিনিজনকে এতিয়া আদৰণি জনাব বিচাৰিছো মৃত্যুমণি আমি মৃত্যুমণি ৰাজখোৱাৰ কবিতা সূৰ্যময় সৃষ্টিৰ পাতনিৰে পৰা আলোক প্ৰতিভাৰে এধাৰ বিনাশী বা গুণ কৰিবা মই নহলো কবি লয় প্ৰলয় ৰৌদ্ৰ অৱসা পালন পোষণ তন্ত্ৰৰ তাপিতৰ মুক্তিৰ ভৰসা সেয়ে বিজ্ঞৰূপে মোক আৰু এয়া গোপল চেট দিলে
নিৰঞ্জন শৰ্মা দেৱক এখন গোলাপ গামোচাৰে আদৰণি জনাব ৰঙিলী বিদ্যালয়ৰ ছাত্ৰ সৌৰভ কাশ্যপ। চিত্ৰশিল্পী, সাংবাদিক, ভাস্কৰ্য শিল্পী শ্ৰদ্ধাৰ এয়া নীলৰঞ্জন শৰ্মাদেৱৰ কবিতা। আমাৰ শ্ৰদ্ধাৰ শিল্পী এয়া চিত্ৰশিল্পী শ্ৰদ্ধাৰ গকুল চেত্ৰী ডাঙৰীয়াদেৱে অংকন কৰিব। চাই থাককচোন। এয়া হৈছে সকলোৰে মৰমৰ চিত্ৰশিল্পী নৱনীত আগষ্টি আৰু এওঁ সুন্দৰকৈ এয়া চিত্ৰৰ ৰূপ দিছে আৰু তেওঁ আঁকিছিল আমাৰ শ্ৰদ্ধাৰ ভাস্কৰ্য শিল্পী বিপুল কুমাৰ বৰাদেৱৰ কবিতা। সেই কবিতাটোৰ আধাৰতে তেওঁ আঁকিছিল আৰু এয়া আমাৰ শ্ৰদ্ধাৰ শিল্পী গকুল চেত্ৰী ডাঙৰীয়াদেৱে অঁকা এখন ছবি। আৰু এই ধৰণে এয়া চানুপাল আৰু এনেকৈ বিভিন্ন ধৰণে বিভিন্নজনে যিকেইজন আহিছিলে গোটেইকেইজনে ধুনীয়াকৈ ছবিৰ ৰূপ দিছিল। আৰু এই মঞ্চতে এয়া সন্মান জনোৱা হৈছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিশু সাহিত্যিক আমাৰ এয়া শ্ৰদ্ধাৰ দ্বিজেন্দ্ৰ মোহন শইকীয়াদেৱ আৰু তেখেতক ময়ো ইয়াতে প্ৰণাম জনাইছোঁ আৰু ইয়াতে তেওঁক জাপি প্ৰশস্তি পত্ৰ আদিৰে সা সন্মান জনোৱা হৈছিল আৰু সঁচাকৈ এটা সুন্দৰ এটা প্ৰশংসনীয় পদক্ষেপ আছিল। আৰু আমাকো তেওঁলোকে সন্মান জনাইছিল এয়া চেলেঙেৰে আৰু তেওঁলোকে প্ৰদান কৰিছিল আমাক এয়া এখন কৃতজ্ঞতা পত্ৰ। সঁচাকৈ এইখিনিতে ময়ো কৃতজ্ঞতা জনাইছোঁ। সঁচাকৈ মই ধন্য মানিছোঁ আপোনালোকৰ এই সুন্দৰ অনুষ্ঠানটিলৈ আহি। আৰু সঁচাকৈ ফ্ৰেণ্ডছ, আজি মই ইয়াতে শ্বেয়াৰ কৰিছোঁ এখন সুন্দৰ তাত উঠা ফটো। ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ৰ জৰিয়তে তিনিদিনীয়া কাৰ্যসূচীৰে আমি যি কৰ্মশালা পাতিছিলোঁ, দুদিন পেলনীয়া সামগ্ৰীৰ ওপৰত কৰ্মশালা হৈছিল আৰু আজি তৃতীয় দিন। এই তৃতীয় দিন সামৰণি অনুষ্ঠান পুৱা 9 বজাত পতাকা উত্তোলনেৰে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু বৃক্ষৰোপণ, 6জন কবিৰ কবিতাৰে আৰম্ভ কৰা অনুষ্ঠানটি 6জন চিত্ৰশিল্পীয়ে সেই 6টা কবিতাৰে এজন এজনকৈ কবিয়ে লিখি যোৱা কবিতাত চিত্ৰ অংকন কৰিছে আৰু এই চিত্ৰ অংকনত যথেষ্টখিনি ৰাইজৰ সমাদৰ পাইছোঁ। লগতে প্ৰথম দিন আৰু দ্বিতীয় দিনত আমাৰ যি কৰ্মশালা আছিল তাত জ্যোতিকা ভূঞা বৰা বাইদেৱে যি আমাক সহায় সহযোগ কৰিলে, ল'ৰা ছোৱালীখিনিক যি শিকালে সকলো সঁচাই পাৰ্গত হৈ গৈছে। যদি আৰু কিবা চাবলগীয়া মন থাকে জ্যোতিকা বাইদেউৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি সকলোখিনি চাব পাৰিবা। সকলোলৈকে আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে শ্ৰদ্ধাৰ শিল্পী পাৰ্থ প্ৰতিম ভৰালী, তেওঁ সুন্দৰ ছবি অংকন কৰিছিল। এয়া হৈছে শ্ৰদ্ধাৰ শিল্পী বাপধন কলিতাদেৱ, শ্ৰদ্ধাৰ চানু পাল, এয়া হৈছে শ্ৰদ্ধাৰ নৱনীত আগষ্টি, এয়া শ্ৰদ্ধাৰ গকুল চেত্ৰী ছাৰ আৰু এয়া হৈছে গকুল চেত্ৰী ছাৰে অংকন কৰি থাকোঁতে মই কিবাকিবি সুধি আছিলোঁ। আৰু এয়া হৈছে সকলোৰে মৰমৰ অংকুৰ ৰাজ কাশ্যপ, তেখেতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 7ম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছিল। অতি সুন্দৰ ছবি অংকন কৰিছে, সঁচাকৈ চাবলগীয়া আছিল। এক ব্যতিক্ৰমী অনুষ্ঠানত এক ব্যতিক্ৰমী চিত্ৰ, সঁচাকৈ ভাল লাগিছিল। আৰু ছাৰে মোৰ বিষয়ে কি কৈছে? জ্যোতিকামিক্সয়তী হয়, ভাল শিল্পী হয়, ছবি আঁকে, সকলো মাধ্যমৰ কাম কৰে আৰু তেওঁক লৈ আমি গৌৰৱ কৰিব পাৰোঁ। পেলনীয়া সামগ্ৰীবিলাক তেওঁ ভালদৰে ব্যৱহাৰ কৰি সুন্দৰ ৰূপত শিল্প সামগ্ৰীলৈ পৰিৱৰ্তন কৰিছে আৰু আমাৰ অসমীয়া জাতিৰ কাৰণে পৰিষ্কাৰ পৰিচ্ছন্নতা ইকো-ফ্ৰেণ্ডলি যে তেওঁ জানে সেই কথাটো প্ৰকাশ কৰিছে আৰু তাৰ সকলোফালে প্ৰচাৰ কৰি শিল্প জগতখনত তাৰ সম্পৰ্ক স্থাপন কৰি নিজকো প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। তেওঁলৈ অশেষ শুভকামনা থাকিল। ধন্যবাদ ছাৰ। অনুষ্ঠান চলি থকাৰ মাজতে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন গীত মাতৰ লগতে এয়া য়োগা প্ৰদৰ্শন কৰিছিল আৰু বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া গান গাইছিল আৰু সকলোবোৰ মই ভিডিঅ'ত ইমান দীঘলকৈ দিয়া নাই, অকণ খালি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এগৰাকী শিল্পী, অকণমানি শিল্পী এগৰাকী ধুনীয়াকৈ কবিতা আবৃত্তি কৰিছিল। তেওঁলৈ বহুতো মৰম যাচিছোঁ, ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। আৰু বহুত বেছিকৈ তোমালোকৰ এইসমূহ মই দিব পৰা নাই আৰু যদি কাৰোবাৰ কিবা থাকি গৈছে কোনেও যাতে ভুল নধৰে বা ভুলকৈ নাভাবে তাৰ বাবে মই আগতে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ।
এগৰাকী ছাত্ৰী হৈছে ৰঙিলী শিল্পালয়ৰ অনামিকা। তেওঁ কাণেৰে নুশুনে কিন্তু সুন্দৰকৈ বিহু নৃত্য ক'বও নাজানে মুখেৰে সুন্দৰকৈ বিহু নৃত্য কৰিছিলে। আৰু মই ইয়াতে অকণমান ৰাখি থৈছিলোঁ আৰু মোকো তাতে অকণ ভাষণ দিবলৈ দিয়া আছিল। কিনো কৈছে শুনকচোন। ৰঙিলী শিল্পালয়ৰ অকল যে আমি তেনেকুৱা নহয়, আমাৰ কেৰালী বাইদেউ বন্দিতা সকলোৱে আমাৰ লগত সহযোগ কৰিছে। আমাৰ ৰঙিলী শিল্পালয়ৰ সঞ্চালক মহোদয় গোটেইখিনি আমাৰ লগত ইমান ধুনীয়াকৈ সহযোগ কৰিছে। ইয়াতে আমি শিকাইছোঁ, গান গাইছোঁ, গোটেই দিনটোৰ যিখিনি সময় শিকাইছোঁ সঁচাকৈ আনন্দিত হৈছোঁ আৰু ভাল লাগিছে। ল'ৰা ছোৱালীখিনিও শিকিব পাৰিছে। সকলোৱে সৰুকৈ হ'লেও একো নোৱাৰাকৈ থাকে নাই, সকলোৱে কিবা নহয় কিবা এটা বনাই তেওঁলোকে সজাব পৰা কৰি তুলিছে। আৰু মই চেষ্টা কৰোঁ ঘৰত পেলনীয়া বস্তুসমূহৰ পৰা তেওঁলোকে যাতে কিবা এটা শিকক কৰক, তাৰে চেষ্টা সদায় অব্যাহত আছে আৰু কৰি যাম সকলোৱে এনেকৈ তেওঁলোকেও আমাৰ পৰা শিকক তাৰে কামনা কৰিছে। আৰু আজিৰ সভাত সকলো সদস্য সকলো শিল্পকৰ্মলৈ সাহিত্যিক সকলোকে মনলৈ প্ৰদান কৰিছোঁ আৰু মোৰ চমু মন্তব্য আপোনালোকে সামৰণি মাৰিছোঁ। আজি ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ৰ দ্বিবিংশতিতম প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমি যোৱা দুদিনত 22 আৰু 23 তাৰিখে পেলনীয়া সামগ্ৰীৰে আমি এখন কৰ্মশালা পাতিছিলোঁ। সেই কৰ্মশালাখনিত প্ৰায় 80জনতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল। সেই কৰ্মশালাটি প্ৰশিক্ষক হিচাপে আমি আমন্ত্ৰণ জনাই আনিছিলোঁ চাপানালাৰ জ্যোতিকা বৰা ভূঞা ডাঙৰীয়ানী, নগাঁৱৰ পৰা আহিছিলে ময়ূৰ ফুকন, তাৰ লগতে বৰদোৱাৰ পৰাও দুজনমান আহিছিলে ৰাজীৱ মহন্ত, ঠিক তেনেকৈ পুৰণি গুদামৰ এজন আহিছিলে আমাৰ প্ৰণৱ শৰ্মা। তেখেতসকলৰ বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰীৰে বিভিন্ন ধৰণৰ বস্তু বনাইছিল। তেখেতসকলে 2টা দিন পেলনীয়া সামগ্ৰীৰে বিভিন্ন ধৰণৰ বস্তু বনালে। আজি আমাৰ তৃতীয় দিন। এই তৃতীয় দিনটো হৈছে আমাৰ এটা সামৰণি অনুষ্ঠান। এই সামৰণি অনুষ্ঠানটোত আজি পুৱা 9 বজাৰ পৰা পতাকা উত্তোলন, বৃক্ষৰোপণ আৰু সৰু ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলৰ লগত আৰু শিক্ষকসকলো জড়িত হৈ পেলাই আমি এখন প্ৰদৰ্শনী কৰিছিলোঁ। সেই প্ৰদৰ্শনীখনৰ দুৱাৰ উন্মোচন হৈছিলে। তাৰ বাদেও আমি এটা অনুষ্ঠান কৰিছিলোঁ যে ৰং তুলিকাৰে কবিতাৰ বুলনি বুলি এটা অনুষ্ঠান কৰিছিলোঁ। 6জন কবিৰ 6টা কবিতা 6জন আবৃত্তিকাৰে আবৃত্তি কৰিছিল আৰু সেই আবৃত্তি শুনি 6জন চিত্ৰশিল্পীয়ে মঞ্চতে তেওঁলোকে আবৃত্তি শুনিছিলে। শুনি পেলাই তেওঁলোকে সেই কবিতাটো চিত্ৰত দিছিলে। আজি সেই আমাৰ একেটা অনুষ্ঠানতে সেইখিনি কৰা হৈছিলে। তাৰ বাদেও ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ গীত মাতৰ অনুষ্ঠান কৰা হৈছিলে। এনেদৰেই আজি গোটেই অনুষ্ঠানটো পুৱা 9 বজাৰ পৰা 4 বজালৈকে এতিয়া এই অনুষ্ঠানটো সমাপ্ত হৈছে। ফ্ৰেণ্ডছ, মই কৈছোঁৱে ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ে প্ৰতি বছৰে ব্যতিক্ৰমী অনুষ্ঠান কৰি আহিছে। এবাৰ আমি এনেকুৱা ধৰণৰ ব্যতিক্ৰমী অনুষ্ঠানত সহযোগ কৰিছিলোঁ। আমাক মাতিছিল গল্পৰ আধাৰত ছবি আঁকিবলৈ আৰু তেওঁলোকে বহুত দীঘল কেনভাছ এখন ব্যৱহাৰ কৰি বহুতো চিত্ৰকৰক মাতিছিল আৰু এনেকৈ আমি ছবি অংকন কৰিছিলোঁগৈ। ঠিক সেইদৰে পৰৱৰ্তী সময়ত আকৌ বাঁহৰ কেনভাছত এয়া চিত্ৰ অংকন কৰিবলৈ মাতিছিল। কিমান ব্যতিক্ৰমী চাওকচোন, আমি আগে পিছে ক'তো দেখা নাছিলোঁ বাঁহৰ কেনভাছ। এইদৰে এয়া বৰদোৱাত আমি তেওঁলোকৰ লগত গৈ ছবি অংকন কৰিছিলোঁ। আপোনালোকক আগতে ইয়াৰ ভিডিঅ' দি দেখুৱাইছোঁ, নিশ্চয় মনত আছে নহয়নে? তেওঁলোকৰ সুন্দৰ সুন্দৰ পদক্ষেপ, ব্যতিক্ৰমী অনুষ্ঠানসমূহ সঁচাই ভাল লগা, শলাগ লৈছোঁ। আৰু তেখেতসকলৰ যি ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয় বহুদূৰ আগবাঢ়ি যাওক, ব্যতিক্ৰমী প্ৰচেষ্টাবোৰ সদায় অব্যাহত থাকক তাৰে কামনা কৰিছোঁ। আজি ইমান দিনে আপোনালোকৰ ভিডিঅ'সমূহ মই প্ৰচাৰ কৰি আহিছোঁ। যদি কিবা ভুল ত্ৰুটি হৈছে তেনেহ'লে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ আৰু আপোনালোকে যি আমাক সন্মান দিছে তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম। আপোনালোকৰ এই অনুষ্ঠানৰ লগত সদায় থাকিম আৰু সঁচাকৈ ভাল লগা এক অনুষ্ঠান। আৰু ফ্ৰেণ্ডছ, আপোনালোককো ধন্যবাদ জনাইছোঁ মোৰ লগত ইমান সময় দিয়াৰ বাবে। বিভিন্ন ধৰণৰ অনুষ্ঠান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ আৰু এই ধৰণে মই আহি ঘৰ পাইছিলোঁহি। প্ৰাণতে তুমি অংকিতা, দুচকুত তোমাক আকো, উশাহৰে গঢ়